আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' এভৰিওৱান, আমাক ইয়াত কোৱেশ্যনটো দিয়া হৈছে কনভার্ট দ্য ফলোয়িং ৰেচিঅ'জ টু পাৰ্চেণ্টেজেছ 3:4। মানে আমাক কৈছে 3:4ক আমি পাৰ্চেণ্টেজলৈ কনভার্ট কৰিব লাগে। কোনোবা এটা ৰেচিঅ' যিয়ে ৰেচিঅ' নিদিয়ে তোমালোকক, সেইটো পাৰ্চেণ্টেজলৈ কনভার্ট কৰিবলৈ তোমালোকে সেইটো 100% দি মাল্টিপ্লাই কৰি দিবা, ঠিক আছে? কি হ'ব, 3/4 = 3/4, ঠিক আছে? আমি 100% দি মাল্টিপ্লাই কৰিম, কি হব চোৱা, 3/4 × 100%, ইয়াৰ পৰা 4 আৰু 4 25 কিমান হয় 100, আমি ফাইনেলি কিমান পালো, দিছ ইজ ইকুয়েল টু 75%, ঠিক আছে? 3:4 মানে 3/4 কেন বি রিটেন এজ 75%, এইটো আমাৰ ফাইনেল আনসার। থ্যাংক ইউ।